মৰমৰ ছাত্ৰ ছাত্ৰীসকল, উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অসমীয়া বিষয়ৰ শ্ৰেণীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি পাঠ্যপুথিত সন্নিৱিষ্ট গোট দ্বিতীয়ৰ নিৰ্বাচিত কবিতা মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ বিৰচিত বৰগীত উঠৰে উঠ বাপুৰ আলোচনা আগবঢ়াবলৈ লৈছোঁ। আহাচোন, প্ৰথমেই আমি বৰগীত সম্পৰ্কে দুটামান কথা জানি লওঁ। বৰগীতসমূহ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ অনুপম সাংগীতিক সৃষ্টি। মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ আহিলাৰূপে সংগীতক ব্যৱহাৰ কৰি সংগীতক এক সুকীয়া মৰ্যাদা প্ৰদান কৰি সৃষ্টি হৈ থৈ গ'ল এক অনন্য ধাৰা বৰগীতৰ। মহাপুৰুষ শংকৰদেৱে প্ৰৱৰ্তন কৰা এক শৰণ বৈষ্ণৱ ধৰ্মৰ আদৰ্শ প্ৰতিষ্ঠা, প্ৰচাৰ আৰু প্ৰসাৰ কৰিবলৈ যথাসম্ভৱ সকলো মাধ্যম গ্ৰহণ কৰিছিল, যেনে কাব্য, নাট, পদানুবাদ আদি। প্ৰকৃতপক্ষে আধ্যাত্মিক চেতনা জগাই তোলাত সবাতোকৈ সহায় কৰিছিল ভক্তিৰসিক্ত বৰগীতসমূহে। গতিকে নৱবৈষ্ণৱ ধৰ্ম আন্দোলন সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত গুৰু দুজনাৰ বৰগীতসমূহৰ ঐতিহাসিক মূল্য যথেষ্ট আছে। বৰগীত শব্দটোৰ প্ৰথম প্ৰয়োগ পোৱা যায় কথাগুৰুচৰিত পুথিত। তাৰ পূৰ্বে কোনোবাই এই নাম দিছিল নেকি তাৰ কোনো প্ৰমাণ পোৱা নাযায়। চৰিত পুথি মতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱে তেওঁলোকে ৰচনা কৰা বৰগীতসমূহক কেৱল গীত আখ্যাহে দিছিল। পৰৱৰ্তী সময়ত প্ৰাকশংকৰী, শংকৰী আৰু শংকৰোত্তৰ যুগত বিভিন্ন বৈষ্ণৱ পণ্ডিতে ৰচনা কৰা গীতসমূহতকৈ পৃথক স্থান দিবৰ বাবে গুৰু দুজনাৰ শিষ্যসকলে গীত শব্দটোৰ লগত মহত্বসূচক বিশেষণ বৰ শব্দটোৰ সংযোগ কৰি বৰগীত নামকৰণ কৰিলে বুলি অনুমান কৰা হয়। বৰগীতৰ ৰাগ, তাল, সাংগীতিক ভাষা আদিৰ অন্তৰালত থকা গভীৰ আধ্যাত্মিক ভাৱৰ প্ৰৱাহৰ প্ৰতি লক্ষ্য ৰাখি ডক্টৰ বাণীকান্ত কাকতিয়ে ইংৰাজীত বৰগীতক নবল নাম্বাৰ্ছ বুলি কৈছে। সেইদৰে কালীৰাম মেধিয়ে বৰগীতক গ্ৰেট ছংছ আৰু দেৱেন্দ্ৰনাথ বেজবৰুৱাই হলি ছংছ আখ্যা দিছে। ডক্টৰ মহেশ্বৰ নেওগদেৱে বৰগীত আখ্যা দিয়াৰ সম্পৰ্কত সেইবোৰ গীতৰ বিশেষত্বসমূহ চালি জাৰি চাইছে। তেখেতৰ মতে বৰগীতৰ ভাষা, বিষয়বস্তুৰ সংৰক্ষণশীলতা বা সংযম, সুৰ, চৈধ্য প্ৰসংগৰ পৰিক্ৰমাত সেইবিলাকৰ স্থান, সীমাবদ্ধ পবিত্ৰতাৰ বাবে এই থূপগীতিক বৰগীত আখ্যা দিয়া হৈছে। গতিকে এটা কথা স্পষ্টকৈ ক'ব পাৰি যে বৰগীত বুলিলে শংকৰদেৱ আৰু মাধৱদেৱৰ বিৰচিত এটি নিৰ্দিষ্ট গোটকহে বুজোৱা হয়। গুৰু দুজনাৰ দৰে একে ভাৱ, ভাষা আৰু ৰাগ তালেৰে অন্য কবিও গীত ৰচনা কৰিছে, সেইবোৰক বৰগীত বোলা নহয়। উদাহৰণস্বৰূপে একে ভাৱ ভাষাৰে ৰচিত পুৰুষোত্তম ঠাকুৰ, ভৱানীপুৰীয়া গোপালতা, আতাৰ কন্যা পদ্মপ্ৰিয়া, বৰ যদুমণি, অনিৰুদ্ধ আদি লোকৰ ৰচিত গীতসমূহো বৰগীত বোলা নহয়। কেৱল শংকৰদেৱ আৰু মাধৱদেৱৰ বিৰচিত এক শ্ৰেণীৰ গীতকহে বৰগীতৰ সন্মান দিয়া হৈছে। বৰগীত ৰচনাৰ সময় আৰু সংখ্যা সম্পৰ্কে নিৰ্দিষ্ট সিদ্ধান্ত দিব পৰা নাযায়। কথাগুৰুচৰিত পুথিৰ উল্লেখ অনুসৰি শংকৰদেৱে প্ৰথমবাৰ তীৰ্থলৈ যাবৰ সময়ত বদৰিকাশ্ৰমত মনমেৰি ৰাম চৰণহি লাগো এই গীতটি ৰচনা কৰিছিল। এই গীতটিয়ে প্ৰথম গীত বুলি কোৱা হয়। এই গীতটি প্ৰথম বুলি ধৰিলে বৰগীতৰ প্ৰথম সৃষ্টি খ্ৰীষ্টীয় পঞ্চদশ শতিকাৰ শেষ দশকৰ আৰম্ভণিত বুলি অনুমান কৰিব পাৰি। ইয়াৰ পিছত মহাপুৰুষজনাই বিভিন্ন সময়ত বিভিন্ন উপলক্ষে বৰগীত ৰচনা কৰিছিল। সেই সকলোবোৰ বৰগীত এখন পুথিত আছিল। গুৰুচৰিত অনুসৰি গুৰুজনে বাৰকুৰি অৰ্থাৎ 240টি বৰগীত ৰচনা কৰিছিল। বৰপেটাৰ কমলা গায়নে আওৰাবলৈ নিওঁতে চোতমহীয়া বনপুৰা জুইত ঘৰপুৰাত সেইবোৰ পুৰিলে। তাৰে একুৰি 14টি অৰ্থাৎ 34টি গীত ভকতৰ মুখত ৰ'ল। মনৰ বেজাৰত মহাপুৰুষ শংকৰদেৱে আৰু গীত ৰচনা নকৰি প্ৰিয় শিষ্য মাধৱদেৱক নতুনকৈ গীত ৰচনা কৰিবলৈ কয়। গুৰুজনাই খেদকৈ বোলে, বহাৰ পু, অনেক শ্ৰমকৈ গীতখানি কৰিলোঁ, উৰিলে, গীত কিছু কৰা, আমি নকৰোঁ আৰু। তেতিয়া মাধৱদেৱে গুৰুবাক্য ধৰি গীত ৰচনা কৰিলে। মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা 157টা।
বৰগীতৰ মুখ্য ৰস হৈছে ভক্তি ৰস। বৈষ্ণৱ ধৰ্মৰ উপাস্য দেৱতা ভগৱান বিষ্ণুৰ পূৰ্ণাৱতাৰ কৃষ্ণ আৰু অৱতাৰী পুৰুষ শ্ৰীৰামচন্দ্ৰৰ লীলা মাহাত্ম্য জনসমাজত প্ৰচাৰ কৰি মুক্তিপথৰ সন্ধান দান কৰাই আছিল গুৰুজনাৰ প্ৰধান উদ্দেশ্য। বৰগীতসমূহৰ মূল বিষয়বস্তু একেই, গতিকে বৰগীতসমূহত ভক্তিৰসেই প্ৰাধান্য লাভ কৰিছে। তাৰ বাহিৰেও বীৰ, ভয়ানক, হাস্য আদি ৰসৰ আভাসো বৰগীতসমূহত পোৱা যায়, কিন্তু সেইবোৰকো ভক্তিমুখী কৰা হৈছে। বৰগীতৰ বিষয়বস্তুক লীলা, বিৰহ, বিৰক্তি, পৰমাৰ্থ, চুৰ, চাতুৰী এই ছটা ভাগত ভাগ কৰা হয়। লীলা বিষয়ক গীতক আকৌ চাৰিটা ভাগত ভাগ কৰিছে, যেনে জাগৰণ, চলন, খেলন আৰু নৃত্য। বৰগীতসমূহ এটা পৃথক সাহিত্যিক ভাষা ব্ৰজাৱলীত ৰচিত। ডক্টৰ মহেশ্বৰ নেওগৰ মতে বৰগীতৰ ভাষা অসমীয়া আৰু মৈথিলী ভাষাৰ সংমিশ্ৰণত গঢ়ি তোলা। বৰগীতসমূহক শাস্ত্ৰীয় সংগীতৰ মৰ্যাদা দিয়া হৈছে। এই গীতসমূহ বিভিন্ন ৰাগত বন্ধা। বৰগীতসমূহৰ ৰাগসমূহ দিনটোৰ কোন ভাগত কি ৰাগৰ গীত গাব লাগে তাৰ ধৰা বন্ধা নিয়ম আছে। শংকৰদেৱৰ বিৰচিত 34টা বৰগীতত 13টা আৰু মাধৱদেৱৰ 157টা বৰগীতত 27টা ৰাগ ব্যৱহাৰ কৰা দেখা গৈছে। মেলা ৰাগৰ বৰগীতসমূহত তাল বন্ধা নাথাকে, কিন্তু বন্ধা ৰাগৰ বৰগীতসমূহত নিৰ্দিষ্ট একোখন তাল বন্ধা থাকে। সাধাৰণতে বৰগীতসমূহত খোল, তাল, বাঁহী আদি বাদ্যযন্ত্ৰ ব্যৱহাৰ কৰা হয়। কোনো কোনো সত্ৰত কালি, নাগাৰা আদি বাদ্যযন্ত্ৰও ব্যৱহাৰ কৰা দেখা যায়। মুঠতে বৰগীতসমূহ সংগীত আৰু কবিতা দুয়োটা দিশৰ ফালৰ পৰাই অতিশয় মূল্যৱান সম্পদ।